Hello everyone, good afternoon. Sorry, good morning. Welcome to the official YouTube channel of Adda 247 Northeast. B.Ed আৰু D.El.Ed যিখিনি এন্ট্ৰেন্স এক্সাম হ'বলৈ গৈ আছে সেই এন্ট্ৰেন্স এক্সামৰ বাবে আজি আমি কারেন্ট অ্যাফেয়ার্সৰ পোর্শনটো বিশেষভাৱে জেনারেল সায়েন্স বা সায়েন্সৰ সায়েন্স এন্ড টেকনলজি পোর্শনটো আজি আমি কভার কৰিম। জাস্ট এক মিনিট দিয়ক। Good morning everyone, good morning, good morning. ঠিক আছে। ঠিক আছে, প্ৰথমটো প্ৰশ্ন আপোনালোকৰ বাবে কাৰ্বন লাইনৰ বিষয়ে সুধিছো। লাইভ হৈছে, ভয়েস আহিছে, সকলোৱে শুনা পাইছে? Good morning everyone, good morning, good morning. Okay, fine. ঠিক আছে, প্ৰথমটো প্ৰশ্ন আপোনালোকৰ বাবে কাৰ্বন লাইনৰ বিষয়ে সুধিছো। কাৰ্বন লাইন sometimes in news is related to which of the following? The boundary between the mesosphere. Option A কৈছে boundary between the mesosphere and the exosphere crucial for satellite orbit stability. Mesosphere আৰু লগতে exosphere আছে, সেই দুইটাৰ মাজত থকা boundary line টো। Option B, boundary between the Earth's atmosphere and outer space. The altitude where atmospheric particles no longer influence spacecraft velocity. Now option D hoi goise the point beyond which electromagnetic waves propagate without atmospheric interference. Eta Karman line bili kole ki bujhim ami? What is Karman line? So yet correct answer to hojiba option B. আমি এটা স্পেস বুলি কৈ থাকো, মহাকাশ বুলি কওঁ। মহাকাশ কৰ পৰা আৰম্ভ হ'ব? মহাকাশক আমি কোন দুখৰ জেগাৰ পৰা আমি আমাৰ জলবায়ু বুলি কম, এটমস্ফিয়াৰ বুলি কম, পৃথিৱীৰ আশেপাশে থকা এটমস্ফিয়াৰ, আৰু কোন দুখৰ জেগাৰ পৰা আমি কম যে এতিয়া আমি এটমস্ফিয়াৰ এৰি আহি আমি মহাকাশত সোমাইছো বা আমি স্পেসত এন্টাৰ কৰিছো। সো কাৰ্বন লাইন হৈ গৈছে that particular line which defines from where the space starts and the atmosphere of the earth ends. Right? So Karman line bili kole a particular apnaloke dekhise prithibhi yat ase, prithibir ei particular portion to a apnaloke yat dotted line dal dekhise, he dotted line dal hoi goise Karman line hoine. Dotted line dal kiman bili koise 100 kilometers from the surface of the earth. Prithibir pristhor pra 100 kilometer leke man ki bili kom Karman line বুলি কম। তাৰ ওপৰখিনিক মই কি বুলি কম? তাৰ ওপৰখিনিক মই স্পেস বুলি কম। হয়, সো এই পাৰ্টিকুলাৰ স্পেস আৰু এটমস্ফিয়াৰৰ মাজৰ যিডাল লাইন হ'ব, যিডাল লাইনে বিভাজন কৰিব, সেইডালক মই কি বুলি কম? কাৰ্বন লাইন বুলি কম। ইজ ইট ওকে? বুজি পাইছে সকলোৱে? সো এইখিনি হৈ গৈছে আমাৰ লেয়াৰ্স অফ দি এটমস্ফিয়াৰ, ট্ৰপোস্ফিয়াৰ, ষ্ট্ৰেটোস্ফিয়াৰ, মেজোস্ফিয়াৰ, থাৰ্মোস্ফিয়াৰ। ওপৰত আছে এক্সোস্ফিয়াৰ, আৰু এক্সোস্ফিয়াৰ আৰু থাৰ্মোস্ফিয়াৰ আপোনালোকে যদি চাই এটমস্ফিয়াৰৰ বাহিৰত স্পেসৰ পোৰ্শনটোত থাকিব। ঠিক? Okay. Next, mpox, also known as monkeypox, is caused by which of the following virus? Monkeypox বা mpox কেনেকুৱা ধৰণৰ ভাইৰাছে কৰে হেতু খুদা গৈছে। কজেটিভ এজেন্ট ভাইৰাছ বুলি জানো, কিন্তু ভাইৰাছটো কেনেকুৱা টাইপৰ? ডাবল স্ট্ৰেন্ডেড ডিএনএ ভাইৰাছ, অপশন বি সিঙ্গল স্ট্রেন্ডেড ডিএনএ ভাইরাস, অপশন সি সিঙ্গল স্ট্রেন্ডেড আরএনএ ভাইরাস, নে অপশন ডি ডাবল স্ট্রেন্ডেড আরএনএ ভাইরাস? Okay, correct. Yes, Karina শুদ্ধ উত্তৰ দিছে, অপশন এ বুলি কৈছে। Yes, correct answer to হৈ যাব ডাবল স্ট্ৰেন্ডেড ডিএনএ ভাইৰাছ। এমপক্সৰ বিষয়ে অকনমান আপোনালোকে চাই যাব। মংকি পক্স এতিয়া যদি বৰ্তমান আপোনালোকে চাই ৰুৱাণ্ডা আদি যিমানবোৰ আলজেৰিয়া আদি জেগা আছে সেইবোৰত এমপক্স বা মংকি পক্সৰ আকৌ
কেसेस পোৱা গৈছে আৰু monkey pox যেটো এটা ভাইরাল ডিজিজ এই পার্টিকুলার ডিজিজটো এটা ভাইরাসে কৰে কিন্তু ভাইরাসটোৰ ক্যাৰেক্টাৰটো কেনেকুৱা ভাইরাসটোৰ ভিতৰত থকা ডিএনএ ডাল হৈ গৈছে ডাবল স্ট্যান্ডেড ওকে Next question le jao. Which of the following statement is correct about the Haber-Bosch process? So Haber-Bosch process or বিষয়ে সুধা গৈছে কিহৰ সৈতে জড়িত হেতু আপোনালোকক সুধিছে বাতৰিত কিয় আছিল হেতু মই জনাম আপোনালোকক অপচন কেটা চাইলক option A synthesizes nitrous oxide by combining nitrogen and oxygen from the air Haber-Bosch process nitrous oxide উৎপাদন কৰে Haber-Bosch process is an industrial method for synthesizing hydrogen for fertilizer production. It combines nitrogen from the air with hydrogen to synthesize ammonia. Now, it is an industrial method for the production of synthetic rubber. A, B, C, ne D. Kuntu hoy poribo? Option C, good. So Haber-Bosch process আপোনালোক সকলোৱে জানে ammonia productionৰ সৈতে জড়িত হৈ আছে এই পাৰ্টিকুলাৰ Haber-Bosch process টো বাতৰিত আছিল for urea production আৰু লগতে ammonia productionৰ বাবে বাতৰিত আছিল আপোনালোকে হেতু মনত ৰাখিব নাইট্ৰজেন আৰু হাইড্ৰজেন কম্বাইন কৰি প্লাই ammonia বনাই Haber-Bosch processৰ দ্বাৰা নেক্সট প্ৰশ্নটোলৈ যাওঁ আমি So Haber-Bosch procedure যদি মই আপোনালোকক process to দেখাই দিও নাইট্ৰজেন আৰু হাইড্ৰজেন কম্বাইন কৰা হয় কি ৰেশিওত কম্বাইন কৰা হয় 1:3 ৰেশিওত কম্বাইন কৰা হয় কম্বাইন কৰাৰ পিছত কেনেকুৱা ধৰণৰ এটা এনভায়ৰনমেন্ট দিয়া হয় টেম্পাৰেচাৰ দিয়া হয় from 45 degrees Celsius to 400 degrees Celsius pressure maintain কৰা হয় 200 atmosphere আৰু iron যদি আপোনালোকে চাই তেতিয়া হলে আইৰনৰ কিছুমান সৰু সৰু তেওঁলোকে পাৰ্টিকল যোগান ধৰে as a catalyst so unreacted gas এখিনি আৰু ইয়াৰ পিছত ৰিঅ্যাকশন হয় এই পাৰ্টিকুলাৰ এনভায়ৰনমেন্টত ৰিঅ্যাকশন হোৱাৰ পিছত gases are cooled and ammonia turns to liquid ইয়াৰ পিছত আমি কি পাম liquid ammonia লাভ কৰিম next Pioneer 11 Voyager 1 and Cassini spacecraft are major missions to which of the following planet Pioneer 1, Voyager 1 আৰু Cassini spacecraft আৰু কোনটো গ্ৰহৰ লৈ এই পাৰ্টিকুলাৰ স্পেসক্ৰাফ্ট কেটা পঠিওৱা হৈছিল বা মিশন পঠিওৱা হৈছিল জুপিটাৰ স্যাটাৰ্ন মাৰ্স নে ভিনাস ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব অপচন বি স্যাটাৰ্ন So Saturn of যদি আপোনালোকে চাই Saturn gas giant one of the gas giant Saturn or গুটেই অৱস্থাটো এবাৰ সাবলে বা ৰিসাৰ্চ কৰিবলে আমি 4টা স্পেস মিশন এতিয়ালকে পঠিওৱা হৈছে কোনকেটা হেকেটা পাইনিয়াৰ 11 ভয়েজাৰ 1 আৰু 2 দুয়োটা পঠিওৱা হৈছিল আৰু এটা হৈ গৈছিল কেছিনি এই গুটেকেটা এতিয়া ৰিসেন্ট মিশন নহয় 1975 76 চনৰ পৰাই এই পাৰ্টিকুলাৰ মিশন বোৰ পঠিওৱা হৈছিল এতিয়া ভয়েজাৰ 1 আৰু ভয়েজাৰ 2 দুয়োটা distant space ot ase mane prithibir pra bahut durot asege eta inter space area ase boli kwa hoy Voyager 1 aru Voyager 2 so monot rakhibo planet 2 hoy jabo Saturn next recently in March 2025 astronomers discovered 128 moons around the planet Saturn at present this planet has how many confirmed moon মাৰ্চৰ 2025ত 128টা নতুন চন্দ্ৰ আৱিষ্কাৰ কৰা হৈছিল স্যাটাৰ্নৰ এতিয়া বৰ্তমান স্যাটাৰ্নৰ কনফাৰ্মড চন্দ্ৰ বা কনফাৰ্মড মুন কেইটা 280টা 375টা 413টা নে 274টা 280 375 413 নে 274 Yet correct answer to hojiba option D 274 বৰ্তমান যদি আপোনালোকে চাই Saturn confirmed moon হৈ গৈছে 274 মাৰ্চৰ 2025ত 128টা নতুন চন্দ্ৰ আৱিষ্কাৰ কৰা হৈছিল আৰু বৰ্তমান আমাৰ সৌৰজগতত মানে আমাৰ সোলাৰ সিস্টেমত আটাইতকৈ বেছি স্যাটেলাইট থকা প্ল্যানেট হৈ গৈছে গ্ৰহ হৈ গৈছে Saturn আপোনালোকক দুটা পেয়াৰ দি দিয়া হৈছে consider the following pair এই দুয়োটা পেয়াৰ শুদ্ধ হৈ আছে নে নাই হেতু খুদা গৈছে মেৰাইনাৰ 10 এটা স্পেস মিশন আছিল নাসাৰ আছিল নেকি বেবি কলম্বো
এটা স্পেস মিশন আছিলে ইউৰোপিয়ান স্পেস এজেন্সিৰ লগত জড়িত হৈ আছে নেকি আৰু নজমি নামৰ এটা স্পেস মিশন আছিলে হেতু চাইনা ন্যাশনাল স্পেস এডমিনিষ্ট্ৰেচন বা CNSA ৰ লগত জড়িত হৈ আছে নেকি ইয়াৰে কোন দুটা পেয়াৰ শুদ্ধ হেতু আপোনালোকক খুদা গৈছে which of the pairs given above is or are correctly matched Okay, so yet correct answer to sabo apnaloke Mariner 10 NASA logot jorito hoy ase etu statement by etu pair শুদ্ধ হৈ আছে বেপি কলম্বো আসিলে ইউৰোপিয়ান স্পেস এজেন্সি আৰু নাসাৰ জয়েন্ট মিশন কোনটো গ্ৰহৰ বাবে আছিল এই পাৰ্টিকুলাৰ মিশনটো মাৰ্কিউৰিৰ বাবে আছিল বেপি কলম্বো আৰু ইউৰোপিয়ান স্পেস এজেন্সি কাৰেক্ট হৈ আছে নজমি কিন্তু চাইনা ন্যাশনাল স্পেস এডমিনিষ্ট্ৰেচন লগত জড়িত হৈ থকা নাই কাৰ লগত জড়িত হৈ আছে জাক্সা জাপানৰ স্পেস এজেন্সি লগত জড়িত হৈ আছে সো এই পাৰ্টিকুলাৰ পেয়াৰ টু ভুল আমাৰ কাৰেক্ট আনসাৰ টু কি হৈ যাব অপশন বি 1 and 2 only next question le jao ami consider the following statements related to the international space station ere international space station kotha koa hoise prothom to statement e koise it orbits approximately 400 kilometers above earth Statement 2 koise it is a joint effort of the space agencies of the United States, Russia, Europe, Japan and India. Which of the above statements is or are correct? International Space Station news ot ase Bharator ejon space astronaut goi play that বৰ্তমান আছে গটিকে ইন্টাৰনেশ্যনেল স্পেস স্টেশন তো অকনমান চাই যাব আপোনালোকে ইন্টাৰনেশ্যনেল স্পেস স্টেশনৰ এই পাৰ্টিকুলাৰ প্ৰশ্নটোৰ উত্তৰটো কি হ'ব কাৰেক্ট আনসাৰটো হৈ যাব অপশন এ অনলি 1 কিয় হ'ব অনলি 1 400 কিলোমিটাৰছ above the earth পৃথিৱীখন যদি এখন earth ইন্টাৰনেশ্যনেল স্পেস স্টেশন পৃথিৱীৰ পৃষ্ঠৰ পৰা 400 কিলোমিটাৰ দূৰত্বত অৱস্থিত আৰু এই পাৰ্টিকুলাৰ অৰবিটটোক কক্ষপথটোক আমি কি বুলি কওঁ লো আৰ্থ অৰবিট LEO low earth orbit বুলিও কোৱা হয় সো স্টেটমেন্ট 1 শুদ্ধ হৈ আছে স্টেটমেন্ট 2 টু কিয় ভুল হৈ থাকিলে স্টেটমেন্ট 2 টু আপোনালোকে চাব জয়েন্ট এফৰ্ট অফ দ্য স্পেস এজেন্সিজ অফ ইউনাইটেড ষ্টেটছ শুদ্ধ হৈ আছে ৰাছিয়া শুদ্ধ ইউৰোপ শুদ্ধ জাপানো শুদ্ধ কিন্তু ভাৰত ইন্টাৰনেশ্যনেল স্পেস ষ্টেশনৰ জয়েন্ট এফৰ্ট নহয় কিন্তু ভাৰত এতিয়াও কিন্তু অফিচিয়ালি ইন্টাৰনেশ্যনেল স্পেস ষ্টেশনৰ লগত জড়িত হোৱা নাই আৰম্ভণি যেতিয়া কৰা হৈছিল তেতিয়া ইউনাইটেড ষ্টেটছ ৰাছিয়া ইউৰোপিয়ান ইউনিয়নৰ ইউৰোপিয়ান স্পেস এজেন্সি জাপান আৰু লগতে চাইনা আছিল কিন্তু 2012 চনত চাইনাই এই পাৰ্টিকুলাৰ ইন্টাৰনেশ্যনেল স্পেস ষ্টেশনৰ যেটো কনসোৰ্টিয়াম হেতুৰ পৰা তেওঁলোক উলাই আহিলে আৰু তাৰ পিছত তেওঁলোকে নিজৰ স্পেস ষ্টেশন নিজেই তেওঁলোকে এতিয়া অলৰেডি তেওঁলোকৰ নিজৰ স্পেস ষ্টেশন আছে হয়নে চাইনাৰ স্পেস ষ্টেশনটোৰ নাম কাৰোবাৰ মনত আছে যদি কমেন্ট সেকশনত জনাবচোন সো স্টেটমেন্ট 2 টু ভুল হৈ যাব ভাৰতে অফিচিয়ালি কিন্তু ইন্টাৰনেশ্যনেল স্পেস ষ্টেশনৰ কনসোৰ্টিয়ামৰ ভাগ নহয় কিন্তু নেক্সট প্ৰশ্নলৈ যাও Callisto, Europa and Ganymede are the moons of which of the following planets? Callisto, Europa আৰু Ganymede কথা খুদা গৈছে কোনটো গ্ৰহৰ স্যাটেলাইট Mars, Saturn, Jupiter, Neptune Yet correct answer to ki ho jabo correct answer ho jabo option C Jupiter Callisto Europa Ganymede Jupiter hoite jorito next Agniban rocket launched by Agnikul Cosmos an Indian space startup has a 3D printed part which part of the rocket has been 3D printed option dia hoise thrusters engine fuel tank ne whole rocket gute rocket tuke taunke 3D print kori uliaise hetu khuda hoise Agniban rocket kune launch korisile Agnikul Cosmos e launch korisile Yet correct answer to ho jaba option B correct answer ho jaba option B moi etki likhisu option C likhisu nohoy option B ho jaba correct answer engine Agnikul Cosmos e এই পার্টিকুলার অগ্নিবান রকেটত যেটো ইঞ্জিন তেওঁলোকে স্থাপন কৰিছিল সেই ইঞ্জিনটো তেওঁলোকে 3D প্ৰিন্ট কৰি উলিয়াইছে হেতু আপোনালোকে মনত ৰাখিব অগ্নিকুল কসমছ launched the Agniban rocket
powered by the world's first 3D printed engine from its own launch pad at ISRO's Sriharikota facility. Sriharikotat a particular Agnikul Cosmos Summer company to নিজৰ launch pad আছে আৰু সেই launch padৰ পৰা এই particular rocket টো উৎক্ষেপণ কৰা হৈছিল ইঞ্জিন টো কেনেকুৱা ধৰণৰ semi cryogenic engine entirely 3D printed হেতু মনত ৰাখিব আৰু কেনেকুৱা ধৰণৰ fuel use কৰিছিলে liquid oxygen আৰু kerosene combinationer এটা fuel ব্যৱহাৰ কৰিছে এই particular Agniban rocketৰ বাবে আৰু এটা কথা এই particular point to লগতে আপোনালোকে মনত ৰাখিব যে ভাৰতৰ প্ৰথমটো প্ৰাইভেট ৰকেট লঞ্চ কোনে কৰিছিলে স্কাই ৰুট এৰোস্পেস নামৰ এটা ষ্টাৰ্টআপে কৰিছিলে launched the Vikram rocket in November 2022 নৱেম্বৰ 2022 ত Vikram rocket লঞ্চ কৰা হৈছিল আৰু হেতু আছিল ভাৰতৰ প্ৰথমটো প্ৰাইভেট ৰকেট লঞ্চ So it is Agniban. Maximum payload kiman loi jabo paribo 100 kgs to 700 kilometers of low Earth orbit. Our height, diameter, lift off mass imanta important nohoy. Next, which of the following was used to launch the Chandrayaan-3 mission? PSLV-C11, LVM-3, Launch Vehicle Mark 3, GSLV-77, ne SSLV. Chandrayaan তিনি মিশন টু লঞ্চ কৰিবলৈ ব্যৱহাৰ কৰা হৈছিল লঞ্চ ভেহিকল মাৰ্ক 3 বা জিএসএলভি মাৰ্ক 3 যেটো আগতে আমি লঞ্চ ভেহিকলৰ নাম আছিল এতিয়া তাক নতুনকৈ নামকৰণ কৰা হৈছে লঞ্চ ভেহিকল মাৰ্ক 3 বৰ্তমান ইসৰোৰ ওচৰত যদি আমি কওঁ যে হাইয়েষ্ট কেপাসিটি লঞ্চ ভেহিকল কোনটো হৈ যাব তেতিয়ালে হেতু হৈ যাব লঞ্চ ভেহিকল মাৰ্ক 3 Next question le jao. For the Chandrayaan 5, ISRO will collaborate with which of the following space organization? Chandrayaan 1, 2, 3, 4 already সরকারে অনুমোদন জনাই দিছে আৰু চন্দ্ৰযান 5 ৰ বাবে অনুমোদন জনাই দিছে সো আগন্তুক 27-28 চনৰ ভিতৰত চন্দ্ৰযান 4 আৰু চন্দ্ৰযান 5 ও আমি উৎক্ষেপণ হোৱা দেখিবলৈ পাম সো এতিয়া চন্দ্ৰযান 5 ৰ বাবে ইসৰোই কাৰ হৈতে কোলাবৰেচন কৰিছে জাপানৰ জাক্সাৰ হৈতে কৰিছে আমেৰিকাৰ নাসাৰ হৈতে কৰিছে ইউৰোপিয়ান ইউনিয়নৰ ইএসএ ৰ হৈতে কৰিছে নে ৰাছিয়াৰ ৰসকসমছৰ হৈতে কৰিছে Yet correct answer to হৈ যাব option A JAXAৰ লগত কৰিছে দেই হেতু মনত ৰাখিব আপোনালোকে লুপেক্স মিশন মিলি এটা মিশন আছিল সেই মিশনটো কেতিয়া নতুনকৈ তেওঁলোকে চন্দ্ৰযান 5 বুলি নামকৰণ কৰিছে আৰু এই পাৰ্টিকুলাৰ মিশনটো ইসৰো আৰু জাপানৰ স্পেস এজেন্সি JAXAৰ মাজৰ এটা কোলাবৰেটিভ মিশন হ'ব 2028 চনত তেওঁলোকে এই পাৰ্টিকুলাৰ মিশনটো লঞ্চ কৰাৰ কথা বৰ্তমান কৈছে বৰ্তমান টাইমলাইনৰ মতে 2028 চনত লঞ্চ কৰা হ'ব Next প্ৰশ্নটো হৈ গল চন্দ্ৰযান 5 ৰ লগতে জড়িত হৈ আছে চন্দ্ৰযান 5 ৰ লঞ্চ ভেহিকল কি হ'ব কি ব্যৱহাৰ কৰি আমি উৎক্ষেপণ কৰিম লঞ্চ ভেহিকল মাৰ্ক 3 PSLV C37 SSLV নে H3 Okay correct answer yet কি হৈ যাব option D হৈ যাব correct answer H3 launch vehicle আমি ব্যৱহাৰ কৰিম আৰু H3 launch vehicle to হৈ গৈছে JAXAৰ এটি launch vehicle হেতু ISRO launch vehicle নহয় সো আমি ISRO launch vehicle ব্যৱহাৰ কৰি পেলাই চন্দ্ৰযান 5 launch নকৰো আমি জাপানৰ H3 launch vehicle ব্যৱহাৰ কৰি চন্দ্ৰযান 5 উৎক্ষেপণ কৰা হ'ব Next which space mission is associated with the Shiv Shakti Point landing site on moon Chandrayaan 1 Chandrayaan 2 Chandrayaan 3 ne Mangalyaan Shiv Shakti Point bili jitu point ase hetu hoy gese ta landing site Chandra Pristhot ar kuntu space mission jorito hoy ase hetu khuda goise Chandrayaan 1 2 3 ne Mangalyaan Yet correct answer to hoy jabo ki Chandrayaan 3 hoy Chandrayaan 3 juntu pointot goi launch korisile he point tuk notun ke namakaron kora hoise Shiv Shakti Point bili namakaron kora hoise so Chandrayaan 5 Chandrayaan 5 ok ami onyoto namer janu hetu hoy gise lupex aims at deeper exploration of the moon's surface collaboration ISRO aru JAXA koribo lupex mission will be launched from the Tanegashima Space Center Japan by a Japanese rocket H3 launch vehicle ব্যৱহাৰ কৰিম H3 তিনটা stage থাকিব ইয়াতে liquid hydrogen আৰু liquid oxygen fuel হিচাপে ব্যৱহাৰ কৰা হ'ব Yet আৰু এটা কথা আপোনালোকে মনত ৰাখিব যেহেতু এই পাৰ্টিকুলাৰ মিশন টু কোলাবৰেটিভ মিশন ল্যান্ডাৰ টু বনাই উলিয়াব ইসৰোয়ে আৰু rover
মানে যেটো ব্যৱহাৰ কৰি যেটো ৰবট ব্যৱহাৰ কৰি এই মিশনটোৱে চন্দ্ৰৰ পৃষ্ঠত চলাফুৰা কৰিব সেই ৰভাৰটো কোনে বনাব সেই ৰভাৰটো জাপানে বনাই উলিয়াব ল্যান্ডাৰ বনাব ইছৰোই আৰু ৰভাৰ বনাব জাপানে চন্দ্ৰযান 1 কেতিয়া লঞ্চ কৰা হৈছিল 2008 ত লঞ্চ কৰা হৈছিল লঞ্চ ভেহিকল কি আছিল PSLV আছিল হেতু আপোনালোকে মনত ৰাখিব উৎক্ষেপণ বাহন PSLV ব্যৱহাৰ কৰা হৈছিল স্পেস এটু ল্যান্ডিং মিশন নাছিলে অরবিট কৰিয়ে সামৰণি মাৰিছিলে the spacecraft orbited around the moon at a height of 100 kilometers মানে চন্দ্ৰৰ পৃষ্ঠৰ পৰা 100 কিলোমিটাৰ দূৰত্বত কি কৰি আছিল কক্ষপথ এটাত ঘূৰি আছিল it gave definitive proof of the presence of water ice in the moon's atmosphere and surface next ahi jabo chandrayaan 2 second moon mission launched in 2019 launch vehicle asile launch vehicle mark 3 are a particular chandrayaan 2 to ami janu je crash landing korisile a particular mission to eta orbiter asile lander asile rover asile lander naam to asile vikram lander hoy আৰু rover নাম to কি আছিল প্ৰজ্ঞান rover কিন্তু crash landing কৰিছিল ঠিক আছে next to sock OJ287 what is closely related to which of the following OJ287 is closely related to which of the following a newly identified comet in the Kuiper belt বুলি এটা বেল্ট আছে আপোনালোকে যদি মন কৰে আউটাৰ আমাৰ সোলাৰ সিস্টেমৰ শেষৰ ফালে এটা বেল্ট এটা পায় যত আপোনালোকে বহুতো সৰু micro planets দেখিবলৈ পাব সেই কুইপাৰ বেল্টত এটা নতুন কমেট বুলি কোৱা হৈছে option B a gamma ray burst বুলি কোৱা হৈছে option C a space mission to Mars নে a supermassive binary black hole system ABC নে D OJ287 ইয়াত কারেক্ট আনসার টু হৈ যাব অপশন ডি এটো হৈ গৈছে এটা ব্ল্যাক হোল সিস্টেম আৰু এই ব্ল্যাক হোল সিস্টেমটো বাইনারি ব্ল্যাক হোল সিস্টেম নামটো দিয়া হৈছে যেহেতু জানুৱাৰী 2025 ত প্ৰথমবাৰৰ বাবে এই পাৰ্টিকুলাৰ সিস্টেমটোক তেওঁলোকে চাই পেলাই ক'ব পাৰিছিল যে এটো এটা ব্ল্যাক হোল সিস্টেম সো নাম ৰাখিছে তাক OJ287 next the Da Vinci mission is a probe and flyby mission to explore which of the following Venus Mars asteroid belt ne Saturn's moon OJ287 is a probe and flyby mission to explore which of the following Venus Mars asteroid belt ne Saturn's moon yet correct answer to হৈ যাব option A Venus so V লগত আপোনালোকে মনত ৰাখিব পাৰে Da Vinci to এটা V আছে আৰু Venus to V আছে so Da Vinci mission Venusৰ বাবে launch কৰা হৈছিল next which of the following best describes the Lagrange point আপোনালোকে আদিত্য L1 মিশনৰ নাম শুনিছে চাগে হয়নে সো তাত L1 বুলি যেটো বস্তু আছে হেতু কি হেতু হৈ গৈছে Lagrange point এটা Lagrange point বুলি কলে কি বুজিব অপশন কেটা সক locations in space where gravitational force and the orbital motion of a body balance each other out option B points on earth where magnetic fields are the strongest option C specific spots in a galaxy where stars are born ne option D location from where asteroid belt starts Lagrange point বুলি কলে কি বুজিব আর Lagrange point কেটা আছে যদি আমি যে কোনো দুটা মই যদি সোলার সিস্টেমত গ্র্যাভিটেশনাল ফোর্স থকা বডিৰ কথা কও তেতিয়া হলে সেই দুইটা বডিৰ মাজত পাঁচটা Lagrange point পোৱা যাব মনত ৰাখিব Lagrange point হৈ গৈছে ম্যাথমেটিক্যালি ক্যালকুলেট কৰি উলিয়া হয় একিটা হৈ গৈছে কাল্পনিক পইণ্ট কটো আমি বিচাৰি গলে সেই পইণ্ট কিটা আমি নাপাম কাৰণ কি ফিজিক্যাল এক্সিস্টেন্স নাই মই ক্যালকুলেশন কৰি পেলাই হে পইণ্ট কিটা উলিয়াব পাৰিম সো এট কারেক্ট আনসার টু হৈ যাব অপশন A এনেকুৱা কেইটামান পইণ্ট যত গ্র্যাভিটেশনাল ফোর্স কি হৈ যায় মিনিমাল হৈ যায় কেনেকে হৈ যায় গ্র্যাভিটেশনাল ফোর্স আৰু লগতে যেটো বডি সেই পাৰ্টিকুলাৰ পইণ্টত ঘূৰি আছে তাৰ যেটো অৰবিটাল ভেলোসিটি হয় সেই ভেলোসিটিটো কি হৈ যায় সমান হৈ যায় বুজি পাইছে yes এজনে কৈছে 120% A বুলি কৈছে সো যি কোনো এটুটো মই আপোনালোকক কি দেখাইছো সূৰ্য আৰু পৃথিৱী দুটা সিস্টেম মই লৈছো দুটা হেভেনলি বডি মই লৈছো পৃথিৱী আৰু সূৰ্যক লৈছো আদিত্য L1 ৰ কথাটো যদি মই কও তেতিয়া মই এই পাঁচটা Lagrange point পাম তিনটা পইণ্ট এডাল স্ট্ৰেইট লাইনত আপোনালোকে পাব স্ট্ৰেইট লাইনত কেনেকুৱা স্ট্ৰেইট লাইন দুইটা বডি কানেক্ট কৰা এটা স্ট্ৰেইট লাইনত আপোনালোকে পাব L3 L1 আৰু ইফালে L2 তাৰ পিছত দুটা ইকুইলেটারাল ট্রায়াঙ্গল মানে এই পার্টিকুলার স্ট্রেট লাইন ডালক যদি মই বেস হিসাবে লও আর দুটা ইকুইলেটারাল ট্রায়াঙ্গল যদি প্রজেক্ট কৰো তেতিয়া হলে
ইকুইলেটাৰেল ট্ৰায়াঙ্গলৰ দুয়োটাৰ ভাৰ্টেক্সত আৰু দুটা পইণ্ট মই পাম L4 আৰু L5 এই পইণ্ট কেইটাত কি হ'ব যে সূৰ্যৰো গ্ৰেভিটেশন ফোর্স আছে পৃথিৱীৰো গ্ৰেভিটেশন ফোর্স আছে এই পইণ্ট কেইটাত যদি কোনোবা বস্তু ঘূৰি থাকে তেতিয়া হলে গ্ৰেভিটেশন ফোর্স দুয়োটাই বেছিকে টনা আজৰা কৰিব নোৱাৰে কাৰণ কি ব্যালেন্স আউট হৈ যায় কেনেকে হৈ যায় by method of calculation so calculation কৰি এই particular point to তেওঁলোকে পাইছে মনত ৰাখিব Lagrange point হমো physical point নহয় আমি কৰবাত বিচাৰি গলে তাহাতক বিচাৰি নাপাও আমি এই বস্তু কেইটা কাল্পনিক point এজন mathematician আছিল Lagrange বুলি ফ্ৰান্সৰ তেওঁ এই particular প্ৰথমতে calculation কেইটা কৰি পেলাই তেওঁ এই particular point কেইটা দিছিল সো মনত ৰাখিব Lagrange point বুলি কলে পাঁচটা point থাকে যিকোনো gravitation force থকা দুটা বডিৰ মাজত এই particular Lagrange point মই ক্যালকুলেট কৰিব পাৰিম এতিয়া আদিত্য L1 যেটো পৃথিৱীৰ পৰা পঠিওৱা হৈছে কি চাবলে সূৰ্যৰ বাহিৰৰ পোৰ্শনটো পঢ়ি চাবলে আৰু লগতে coronal mass ejection বুলি বস্তু এটা হয় হেতুক স্টাডি কৰিবলে সো আদিত্য L1 কোট প্লেস কৰা হৈছে এই particular পইণ্টত প্লেস কৰা হৈছে সেই কাৰণে এটুক L1 বুলি কোৱা হয় আদিত্য L1 বুলি কোৱা হয় next recently seen in the news tis lelizumab and janubrutinib are related to which of the following acha দৰবৰ নাম কিটাই বহুত টান এই দৰবৰ নাম এই দৰব কেইটা কিহৰ লগত জড়িত হৈ আছে ক্যান্সাৰ ড্ৰাগ নিউ এভিয়ান স্পিচিজ আইসবার্গ না আইল্যান্ড এইকিটা সো এটা কারেক্ট আনসার হৈ যাব নতুন ক্যান্সার ড্রাগ ঠিক আছে এই দুইটাই হৈ গৈছে নতুন ক্যান্সার ড্রাগ নেক্সট প্রশ্নে যাও why is a microorganism called Naegleria fowleri often mentioned in the news নামটো হৈ গৈছে Naegleria fowleri its extract is widely used in cosmetics আমি যিমানবোৰ প্ৰসাধন ব্যৱহাৰ কৰো তাত এই particular microorganism to ব্যৱহাৰ কৰা হয় it tends to reduce the biodiversity in the area in which it grows a particular microorganism to jote পোৱা যায় তত কি হয় biodiversity to কমি যায় জৈৱ বৈচিত্ৰ্যতা কমি যায় its extract is used in the synthesis of pesticide উৎপাদন কৰিবলৈ ব্যৱহাৰ কৰা হয় না it causes a rare brain infection এটা rare brain infection কৰে বাবে এই particular Naegleria fowleri to newsত আছিল correct answer to হৈ যাব option D it causes a rare brain function আপোনালোকে brain eating amoeba কথা শুনিছেনে এনেকুৱা বস্তু আছে যেটোৱে পানীৰ যোগেদি নাকেদি আপোনালোকৰ ব্ৰেইনত সোমাই পেলাই তাৰপিছত ব্ৰেইনটো খাবলৈ আৰম্ভ কৰি দিয়ে সো ব্ৰেইন ইটিং amoeba কোনোবাই যদি এই amoeba-টো যত আছে সেই পানীত যদি গৈ পেলাই হাতুৰিছে বা পানীত যদি তেওঁলোকে পানী খাইছে বা কিবা কৰিছে তেতিয়াহলে যদি নাকেদি পানী সোমাই গৈছে সেই পাৰ্টিকুলাৰ Naegleria fowleri amoeba গৈ পেলাই ব্ৰেইনত সোমোৱাৰ পিছত কি হয় ব্ৰেইনৰ সেলবোৰ খাবলৈ আৰম্ভ কৰি দিয়ে So, a good life cycle to dekhoa hoise. Amoeba migrates to the brain via the olfactory nerves, causing primary amoebic meningitis in healthy individuals. So, etu manot rakhibo etu hoy goise eta brain eating amoeba. Next, which of the following is the most accurate description of the cause of the spherical shape of planet? Amar jimanbur groh ase hebur square rectangle tenukota shape or nohoy pelai sokolobur je gul gul kiho karone hetu khoda goise spherical kyo Option দিয়া হৈছে constant rotation on its axis, force of gravity pulling matter into a spherical shape, magnetic fields around the planet, the pressure of atmosphere pushing matter inwards. Yes, correct. So correct answer to হৈ যাব option B. যেহেতু gravity নিজৰ ফাললৈ বস্তু টানি থাকিব সো ঘূৰি থকা বস্তু এটা যেতিয়া এটা constant pull থাকিব সেই particular বস্তুটোৰ shape টো কেনেকুৱা হৈ যাব spherical হৈ যাব Next प्रश्न जाओ which of the following best describes the purpose of NASA's PREFIRE mission so NASA eta PREFIRE mission launch korisile hetu mool uddeshyo ki to study the effects of solar flares on Earth's magnetosphere to study heat loss to space in Earth's polar region to monitor and predict wildfire using satellite data to analyze the impact of greenhouse gases on global sea levels yet correct answer to hoy jabo option B to study heat loss to space in Earth's polar region. Next प्रश्न जाओ with reference to meningitis disease which one of the statement is not correct ইয়াত আপোনালোকক খুদা গৈছে কোনটো শুদ্ধ নহয় হেতু খুদা গৈছে আৰু meningitis এটা বেমাৰ আপোনালোকে শুনিছে চাগে প্ৰথমটো statement Belgium
became the first country globally to introduce a vaccine against meningitis? Option B. The World Health Organization aims to eliminate meningitis by 2030. Meningitis is a serious infection of the meninges, the membranes covering the brain and the spinal cord. Meningitis can be caused by both fungi and viruses. Yet correct answer to hoy jabo option A. Statement to শুদ্ধ নহয় কিন্তু বেলজিয়াম নহয় বেলেগ এখন দেশ মই আপোনালোকক দেখুৱাম কোনখন দেশ স্টেটমেন্ট বি টু শুদ্ধ ওয়ার্ল্ড হেলথ অর্গানাইজেশনে এইম এটা লৈছে যে 2030 ৰ ভিতৰত মেনিনজাইটিস তেওঁলোকে এলিমিনেট কৰাৰ কথা কৈছে মেনিনজাইটিস হৈ গৈছে এটা সিৰিয়াস ইনফেকশন অফ দা মেনিনজেস মেনিনজেস কি বস্তু মেমব্ৰেন কভাৰিং দা ব্ৰেইন এন্ড দা স্পাইনাল কৰ্ড মেনিনজাইটিস ক্যান বি কজড বাই fungi and viruses দুয়োটাই কৰিব পাৰে হেতু আপোনালোকে মনত ৰাখিব ইয়াত কাৰেক্ট আনসাৰ হৈ যাব নাইজেৰিয়া বেলজিয়ামৰ ঠাইত বেলজিয়াম নহয় এটো নাইজেৰিয়া নাইজেৰিয়া হৈ গৈছে পৃথিৱীৰ ভিতৰত প্ৰথমখন দেশ যিয়ে মেনিনজাইটিছৰ এগেইনষ্টত এটা ভ্যাকচিন তেওঁলোকে উদ্ভাৱন কৰি উলিয়াইছে Nigeria has made history by being the first country globally to introduce the Men5CV vaccine. Vaccine to naam hoye gise Men5CV vaccine, a groundbreaking step in combating meningitis. Baki kita statement huddha, hekita ami imanke nokor. Nobel Prize kotha huda goise. Nobel Prize 2024. Etia apnalok list dia hoye gise literature gute kita category dia hoise aru kune kune jikisile ba botato lav korisile. Literature Han Kange paisile. Physics at Darren Acemoglu, Simon Johnson and James A. Robinson. Chemistry at John J. Hopfield, Geoffrey E. Hinton. Economics at David Baker, Demis Hassabis and John M. Jumper. আৰু আপোনালোকক খুদা গৈছে not correctly matched. Correctly matched নহয়, not correctly matched কোনটো হ'ব হেতু খুদা গৈছে. Yet correct answer to ki hoy jabo correct answer hoy jabo 2 3 4 literature Han Kange paise সকলে জানে মনত আছে physics ot Darren Acemoglu আছিল জানো Darren Acemoglu Simon Johnson and James A. Robinson economics of bata লাভ কৰিছিলে physics ot bata লাভ কৰিছিলে John J. Hopfield and Geoffrey E. Hinton আৰু chemistry bata লাভ কৰিছিলে David Baker, Demis Hassabis and John M. Jumper কোনটো কোন কেইটা ভুলকে ম্যাচ হৈ আছে Physics or 2 bhul hoise, chemistry 2 bhul hoise, economics 2 bhul hoise. So answer ho jabo 2 3 4 not correctly matched. So apnalok ei particular Nobel Prize or bishoy akonman koi dia hoise akonman pohi debo. So ekhon hoy goise list apnalokor physiology or medicine at Victor Ambrose aru Gary Rookwood paisile discovery of micro RNA er babe physics ot bata lav korise John J. Hopfield and Geoffrey E. Hinton artificial neural network babe তেওঁলোকে লাভ কৰিছিলে বটা chemistry David Baker, Dennis Hassabis, John M. Jumper computational protein designer babe লাভ কৰিছিলে literature South Koreaৰ Han Kange লাভ কৰিছিলে peace Nobel Peace বটা লাভ কৰিছিলে জাপানৰ এটি organization Nihon Hidainku আর economics ot Darren Acemoglu, Simon Johnson and James A. Robinson বটা লাভ কৰিছিলে institutions and their impact on prosperity report তেওঁলোকে কাম কৰাৰ বাবে ভাৰতীয় সকলে জুনে জুনে নোবেল বঁটা পাইছে তাৰ লিষ্টখন এবাৰ দি দিছো এবাৰ আপোনালোকে চাই লব পাৰিব yes Han Kange orbitalৰ বাবে পাইছিলে correct দেবাশিসে কৈছে ওকে আদিত্য L1 মিশনৰ বিষয়ে আপোনালোকক তিনটা স্টেটমেন্ট দিয়া হৈছে আৰু এই তিনটা স্টেটমেন্টৰ কোনটো শুদ্ধ আপোনালোকক সোধা গৈছে প্ৰথমটো স্টেটমেন্টটো চাওকচোন The first Indian space-based observatory dedicated to studying the sun was launched using a GSLV Mark III launch vehicle in 2021. 2021 launch kora hoisil jano. Placing a satellite in the halo orbit around the L1 point allows continuous observation of the sun without occultation or eclipse, providing an advantage in monitoring solar activities. Option 3. Lagrange points are positions in space where the gravitational forces of two large masses balance the centripetal force for a smaller object to stay in place. 2021 yes correct so a particular 2021 to ahar lage lage apnaloke gom pai gol je only two statement he shuddho hobo baki duta statement shuddho prothom to statement এই particular বছৰটোৰ কাৰণে ভুল হৈ গল এটো কি হ'ব লাগিছিল 2024 না 2025 হ'ব লাগিছিল
ইয়াত কারেক্ট আনসারটো হৈ যাব only 2 ঠিক আছে ঠিক আছে So Aditya L1, the first Indian space-based observatory dedicated to studying the sun, was launched in September 2023 using a PSLV C-57 rocket. Hetu manot rakhibo launch vehicle asile PSLV C-57. ঠিক আছে কোৰ পৰা লঞ্চ কৰিছিলে শ্ৰীহৰিকোটাৰ SDSC সতীশ ধাৱন স্পেচ সেন্টাৰ পৰা কৰিছিলে L1 পইণ্টত প্লেস কৰা হৈছে বাকি এটা স্টেটমেন্ট শুদ্ধ নেক্সট টু সক which of the following will launch India's first private satellite internet ইন্টাৰনেটৰ কথা কোৱা হৈছে কোনটো অৰ্গানাইজেচনে প্ৰথমটো ভাৰতৰ স্পেচ স্যাটেলাইট ইন্টাৰনেট তেওঁলোকে লঞ্চ কৰিব কাৱা স্পেচ অপশন বি অনন্ত টেকনলজি অপশন সি ইসৰো না অপশন ডি দিগন্তৰা স্পেচ স্টার্টআপ ওকে সো এটার কারেক্ট আনসার কি হবো Correct answer to hojiba option B Anant Tech. Anant Technology bili bharat eta space startup ase Hyderabad or a particular space startup to ase ar ei space startup to a first private satellite internet teonke launch koribo. So proshno to jetia private ahi gole apnaloke ISRO option to eliminate kori dibo. Baki kitar bhitorothe apnalokor answer to hobo karon kyo private internet ISRO launch koribo nuare. Kunba eta private startup e koribo. Nohoy? Thik ase next Indian Space Research Organization is going to launch a heavy communication satellite of which of the following countries for the first time. ইয়াত তলত অপশনত দি থোৱা দেশ কেইখনৰ ভিতৰত কোনোবা এখন দেশৰ এটা হেভি কমিউনিকেশন স্যাটেলাইট ইসৰোয়ে প্ৰথমবাৰৰ বাবে লঞ্চ কৰিব অপশনত দিয়া হৈছে USA ৰাছিয়া সাউথ কোৰিয়া নে জাৰ্মানী Yet correct answer to ki hojibo correct answer to hojibo option A USA. So USA er eta heavy communication satellite bharator ISRO launch koribo aru etu prothom bar bobe ISRO USA er kunba ta communication satellite launch koribo. Next, ISRO's third launch pad has been announced to be built in which state? Etia bortoman jodi apnaloke lokkho kore ISRO'r sort dukhon launch pad ase. Tritiyokhon launch pad kot sthapon koribo? Kerala, Karnataka, Tamil Nadu ne Andhra Pradesh. Yet correct answer to hojiba option D Andhra Pradeshot sthapon kora hobo. কোন কেইটা হেগিটা আমি চাইলো সো বৰ্তমান ইসৰোৰ ওচৰত দুটা লঞ্চ প্যাড আছে কোট আছে শ্ৰীহৰিকোটাত আছে ফাৰ্স্ট লঞ্চ প্যাড provides launch support for PSLV and small satellite launch vehicle প্ৰথমটো যেটো লঞ্চ প্যাড আছে হেতুৰ পৰা আমি কি কি উৎক্ষেপণ কৰিব পাৰো PSLV আৰু SSLV second launch pad was established primarily for the GSLV and launch vehicle Mark 3 and also functions as a standby for the PSLV so hetu apnaloke manot rakhibo je amar osot bortoman duta launch pad ase Satish Dhawan Space Center Sriharikota te duta launch pad ase tritiyo tu ite kot koribo tritiyo tu Andhra Pradesh sthapon korar kotha koise Sriharikotat thoka Satish Dhawan Space Center ketia operational hoisile 1971 sonot operational hoisile Next, according to the first ever riverine dolphin estimation report, which state in India has the second highest dolphin population? Dolphin বা river dolphin বুলি কলে আমি কি বুলি কম অসমীয়াত হিহু বুলি কওঁ হয়নে মনত আছে সো এটি এই পার্টিকুলার হিহুৰ বাবে প্ৰথমটো এস্টিমেশন ৰিপোৰ্ট প্ৰকাশ কৰা হৈছিল কোনে প্ৰকাশ কৰিছিল ওয়াইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়াই কৰিছিল দ্বিতীয় সৰ্বাধিক জনসংখ্যা হিহুৰ কোনখন ৰাজ্যত আছে হেতু খুদা গৈছে উত্তৰ প্ৰদেশ বিহাৰ অসম নে ত্ৰিপুৰা PDF খন আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলত পাই যাব মই লিংক টু ক্লাছৰ শেষত কমেন্ট সেকশনত পিন কৰাই দিম Okay, so yet correct answer to হৈ যাব option B Bihar ঠিক আছে correct answer হৈ যাব option B Bihar মই আপোনালোকক লিষ্ট খন দি দিম সেই লিষ্ট খন অনুযায়ী আপোনালোকে এবাৰ চাই লব পাৰিব সো এটো হৈ গৈছে population status আটাইতকৈ বেছি হিহু বা riverine dolphin উত্তৰ প্ৰদেশত আছে 2397 টা বিহাৰ আছে দ্বিতীয় স্থানত 2220 টা তৃতীয় স্থানত আছে ঝাৰখণ্ডত 162 টা আছে ৰাজস্থান আৰু মধ্য প্ৰদেশত 95 টা
ওয়েস্ট বেংগলত 815টা আছে, অসমত 635টা আছে আৰু পাঞ্জাবত অকল 3টা শিহুহে পোৱা গৈছিলে। এই পাৰ্টিকুলাৰ এইটো হৈ গৈছে দ্য ৰেংকিং। ভাৰতৰ এইকেইখন ৰাজ্যতে শিহু পোৱা যায় সেইটো আপোনালোকে মনত ৰাখিব, ঠিক আছে। শিহুৰ কথা বুলি ক'লে কেইখন ৰাজ্যত পোৱা যায় সেইটো আপোনালোকে মনত ৰাখিব। 7খন ৰাজ্যত পোৱা যাব। তাৰে 6ষ্ঠ স্থানত অসম আছে, অসমত আছে 635টা শিহু। নেক্সট, which has become the first country in the Amazon region to be certified malaria free by the World Health Organization? Amazon নদীৰ আশে-পাশে থকা কোনখন দেশক World Health Organization malaria free বুলি স্বীকৃতি দিছে? অপশন দিয়া হৈছে ব্ৰাজিল, অপশন বি দিয়া হৈছে বলিভিয়া, অপশন সি দিয়া হৈছে সুৰিনাম আৰু অপশন ডি দিয়া হৈছে পেৰু। এইটো এপ্ৰিল 2025ত তেওঁলোকক স্বীকৃতি দিয়া হৈছিলে। কোনখন দেশক দিয়া হৈছিলে সেইটো সোধা গৈছে। ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব অপশন সি সুৰিনাম, ঠিক আছে। অপশন সি সুৰিনাম এমেজন ৰিজনত প্ৰথমখন দেশ হৈ পৰিছে যিয়ে মেলেৰিয়া সম্পূৰ্ণভাৱে তেওঁলোকৰ তাত প্ৰায় নিৰ্মূল হৈছে, সেইকাৰণে মেলেৰিয়া ফ্ৰী বুলি তেওঁলোকে ঘোষণা কৰিছে। নেক্সট, what is the name of the mobile app recently launched by the Indian Railways to monitor real-time train operations and infrastructure? Ministry of Railways a particular mobile app to launch korisile, kuntu mobile app hetu apnalok khoda goise? Rail Track, Rail 1, E-Rail ne Bharat Rail? Yet correct answer to hoy jabo option B, Rail 1. So Rail 1 number jitu app, সেই এপটোৰে আমি কি কৰিব পাৰিম? ৰিয়েল টাইম ট্ৰেইন অপাৰেশন বোৰ মনিটৰ কৰিব পাৰিব আৰু লগতে কিমান কেনেকুৱা ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ কোড কি হৈ আছে সেই গুটেখিনি ইনফৰমেশন এই পাৰ্টিকুলাৰ এপৰ যোগেদি তেওঁলোকে লাভ কৰিব। নেক্সট, which of the following will launch India's first thinking satellite? এটা thinking satellite launch কৰাৰ কথা কৈছে, কোনে launch কৰিব হেতু খুদা গৈছে। অপশন দিয়া হৈছে ধ্ৰুৱ স্পেস startup, অপশন বি ISRO, অপশন সি Pixel নে অপশন ডি Take Me to Space startup? ইয়াত কারেক্ট আনসারটো হৈ যাব অপশন ডি Take Me to Space নামৰ যেটো স্টার্টআপ, সেই পার্টিকুলার স্টার্টআপটো এতিয়া AI ল্যাবৰেটৰী এটা স্থাপন কৰিছে আৰু সেই AI ল্যাবৰেটৰীত তেওঁলোকে কি কৰিব? এটা থিংকিং স্যাটেলাইট তেওঁলোকে বনাই উলিওৱাৰ কথা কৈছে। So Take Me to Space announces launch of India's first AI laboratory in space. So etu kihot তেওঁলোকে এৰি কৰিব PSLV C60 দ্বাৰা তেওঁলোকে লঞ্চ কৰিছিলে, PSLV C60 দ্বাৰা লঞ্চ কৰিছিলে আৰু যেহেতু এই পাৰ্টিকুলাৰ যেটো আপোনালোকৰ স্যাটেলাইট আছিল সেই স্যাটেলাইটটো AI enabled, সেই কাৰণে হেতু কি বুলি কোৱা হৈছে? থিংকিং স্যাটেলাইট বুলি কোৱা হৈছে। স্যাটেলাইটটোৱে কিছুমান কাম নিজেই কৰিব কিন্তু পাৰিব, হেতু মনত ৰাখিব। আৰু PSLV C60 ত এটো লঞ্চ কৰা হৈছিলে, হেতু মনত ৰাখিব। যোৱা বছৰৰ এটো launch kora hoisile. Next, Botswana has become the first African country to achieve World Health Organization gold tier status by eliminating mother to child transmission of which disease? Dekhonar namto koi dia hoise Botswana. Kuntu rog তেওঁলোকে নিৰ্মূল কৰিছে mother to child transmission or ক্ষেত্ৰত? Malaria, tuberculosis, HIV নে diabetes? এটা mother to child transmission বুলি ক'লে diabetes হ'ব জানো? Diabetes eliminate কৰি দিয়ক। Malaria হয় জানো? Mother to child transmission eliminate কৰি দিয়ক। থাকিলে tuberculosis আৰু HIV। Mother to child ৰ যদি transmission ৰ কথা কোৱা হয়, মনত ৰাখিব বিশেষকৈ আমি HIV ৰ কথা কওঁ। So ইয়াত correct answer টো হৈ যাব option C, HIV। Mother to child transmission diabetes ৰ নহয়। Diabetes আপুনি genetically predisposed হ'ব পাৰে। মানে আমাৰ পিতৃ মাতৃৰ যি জিন আছে সেই জিনৰ পৰা আমি predisposed হ'ব পাৰো। এনেকুৱাটো নহয় যে বেমাৰটো হৈয়ে যাব। যদি মোৰ মা দেউতাৰ আছে তেতিয়া মোৰ বেমাৰটো হৈয়ে যাব বুলি তো কত লিখা নাই। ট্ৰান্সমিট টো হৈ না যায়, এটা চান্স হয়, হয় ট্ৰান্সমিশন নহয়। সো ডায়াবেটিস আৰু মেলেৰিয়া ট্ৰান্সমিশন নহয়। টিউবাৰকুলোসিস ট্ৰান্সমিশন হ'ব পাৰে, কিন্তু HIV মাদাৰ টু চাইল্ডৰ ট্ৰান্সমিশনৰ ক্ষেত্ৰত যদি আমি চাওঁ তেতিয়া হলে আটাইতকৈ বেছি যেটো বেমাৰ ট্ৰান্সমিট হয় সেটো হৈ গৈছে হিউম্যান ইমিউনোডেফিসিয়েন্সি ভাইৰাছ বা HIV বেমাৰ। Yet correct answer to option C hobo de D ulai ase, thik ase। Next, the Kharai camel recently in news is native to which state? Kharai camel er kotha khuda goise Gujarat, Rajasthan, Madhya Pradesh ne Jammu Kashmir? Kot poa jay, kunkhon rajyot poa jay hetu khuda goise apnalokok।
ইয়াত কাৰেক্ট আনসাৰটো কি হৈ যাব ইয়াত কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ অপচন এ গুজৰাট গুজৰাটৰ কচ্ছ ৰিজনত এই পাৰ্টিকুলাৰ খাৰাই কেমেলবোৰ পোৱা যায় এই খাৰাই উটবোৰ কি কৰিব পাৰে তেওঁলোকে পানীত হাতুৰিব পাৰে সুইম কৰিব পাৰে একটো আৰু দ্বিতীয়তে কোনটো ফৰেষ্টৰ লগত জড়িত হৈ থাকে মেনগ্ৰোভ ফৰেষ্টৰ লগত জড়িত হৈ থাকে দেই মেনগ্ৰোভছৰ লগত জড়িত হৈ থাকে সো হাতুৰিব পাৰে এই পাৰ্টিকুলাৰ উট কেইটাই আৰু লগতে মেনগ্ৰোভছৰ লগত জড়িত হৈ থাকে হেতু আপোনালোকে মনত ৰাখিব সো এইকিটা হৈ গৈছে খাৰাই কেমেল এবোৰ দেখিছেনে এবোৰ মেনগ্ৰোভছ আৰু এই মেনগ্ৰোভছতে পাৰ্টিকুলাৰ এই উটটো তাতেই পোৱা যায় হেতু কিন্তু মনত ৰাখিব আৰু ভাৰতৰ ক্ষেত্ৰত যদি আপোনালোকে হাতুৰিব পৰা উটৰ কথা কয় এটাই উটৰ প্ৰজাতি আছে আৰু হেতু হৈ গৈছে এই পাৰ্টিকুলাৰ খাৰাই কেমেল কোট পোৱা যায় হেতু আপোনালোকে মনত ৰাখিব কচ্ছ অঞ্চলত পোৱা যায় গুজৰাটৰ ঠিক আছে নেক্সট Recently, which of the following became the first state in India to launch a mobile-based e-voting system? Bihar, Uttar Pradesh, Kerala, ne Karnataka. Mobile-based e-voting system kune launch korisile? Option A, Bihar launch korise. Hetu apnaloke manot rakhibo. Next, Bihar etia jimanbur agontuk nirbachon bole goi ase a particular তেওঁলোকে মোবাইল বেসড ই ভোটিং সিস্টেমৰ দ্বাৰা কৰিব নেক্সট which of the following state declared 2025 as the decade of hydropower 2025 ৰ পৰা 2035 লৈকে decade of hydropower বুলি কোনখন ৰাজ্যই ঘোষণা কৰিছে হেতু খুদা গৈছে অপচন দিয়া হৈছে মধ্যপ্ৰদেশ অৰুণাচল প্ৰদেশ বিহাৰ নে মহাৰাষ্ট্ৰ ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব অপচন বি অৰুণাচল প্ৰদেশ ওকে অৰুণাচল প্ৰদেশ নেক্সট in which of the following cities India's first hydrogen-powered buses have been launched. A particular year agor jitu apnalokor proshno asile hetu apnaloke okman elimination koribo pare sok hydropower beli kole enekwa khan rajyo hobo lagibo jot hydropower bahut beshi panir jikhini either nodi hobo lagibo aru nodi homotolot boi thoka nodi hole nohobo পাহাড় আদিৰ মাজেদি বৈ অহা নদী হ'ব লাগিব তেতিয়াহে তাত কাইনেটিক এনাৰ্জিটো থাকিব যেটো আমি হাইড্ৰো পাৱাৰ হিচাপে আমি কি কৰিব পাৰিম হাৰ্নেস কৰিব পাৰিম এতিয়া হাইড্ৰো পাৱাৰ বুলি ক'লে অৰুণাচল প্ৰদেশ মধ্যপ্ৰদেশত নদী আছে কিন্তু হিমানো বেছি নাই যিমান অৰুণাচল প্ৰদেশত আছে মহাৰাষ্ট্ৰ আৰু বিহাৰত হিমান বেছি হাইড্ৰো পাৱাৰৰ কিন্তু ক্যাপাসিটি নাই সো এটো আপোনালোকে অকমান এলিমিনেট কৰি পেলাইও উত্তৰটো দিব পাৰে সো ইয়াত কাৰেক্ট আনসাৰটো কি হৈ যাব হাইড্ৰোজেন পাৱাৰ্ড বাস কোনখন শহৰত ভাৰতৰ প্ৰথমবাৰৰ বাবে লঞ্চ কৰা হৈছিল ভোপাল মুম্বাই লেহ নে পটনা কাৰেক্ট আনসাৰটো হৈ যাব অপচন সি লেহ লাডাখৰ লেহত কৰা হৈছিল হেতু আপোনালোকে মনত ৰাখিব So India's net zero mission first ever hydrogen buses in Ladakh launched initiative to cut 350 metric ton carbon produce pure oxygen next What is the purpose of the Bhagwan Birsa Munda Prize announced in 2025? 2025 চনত ভগৱান বিৰসা মুণ্ডা বঁটা ভাৰত চৰকাৰে ঘোষণা কৰিছিল কিহৰ বাবে কি উদ্দেশ্যত এই বঁটাটো দিয়া হ'ব to promote tribal education to encourage research on sickle cell disease to fund tribal agricultural project net to support tribal art and culture correct answer yet হৈ যাব option B to encourage research on sickle cell disease বুলি এটা বেমাৰ আছে sickle cell disease কিহৰ বেমাৰ তেজৰ বেমাৰ সেই বেমাৰটোৰ ওপৰত ৰিসাৰ্চ কৰিবলে আৰু ৰিসাৰ্চ কৰা সকলক এই বঁটাটো প্ৰদান কৰা হ'ব একচুয়ালি sickle cell diseaseৰ যদি কোনোবাই কেনেকে নিৰ্মূল কৰিব পাৰি হেতু যদি তেওঁলোকে ৰিসাৰ্চ কৰি উলিয়াব পাৰে তেতিয়া হলে ভগৱান বিৰসা মুণ্ডা প্ৰাইজ ঘোষণা কৰা হৈছে হেতু মনত ৰাখিব So Government of India sets up Birsa Munda Prize for developing sickle cell drug. বেমাৰটোৰ বাবে যদি কোনোবাই দৰব উলিয়াব পাৰে তেতিয়া হলে তেওঁলোকক ভগৱান বিৰসা মুণ্ডা বঁটাৰে সন্মানিত কৰা হ'ব Which Indian state recently became the third to achieve full functional literacy? Science প্ৰশ্ন নহয় যদিও যোৱাকালি মই এই প্ৰশ্নটো নানিলো হেকাৰণে আজি লৈ আহিছো কেৰালা হিমাচল প্ৰদেশ ত্ৰিপুৰা নে সিকিম Correct answer to হৈ যাব option C ত্ৰিপুৰা প্ৰথমখন ফুল ফাংশনাল লিটাৰেসি ৰাজ্য কোনখন হৈ যাব মিজোৰাম দ্বিতীয়খন হৈ যাব গোৱা becomes the second fully functional literate state আৰু ত্ৰিপুৰা হৈ যাব তৃতীয়খন
লাডাখ হৈ যাব ফাৰ্ষ্ট ফুল্লি লিটাৰেট ইউনিয়ন টেৰিটৰীৰ ভিতৰত লাডাখ আৰু এই পাৰ্টিকুলাৰ যিমান ফুল্লি ফাংচনেল লিটাৰেচাৰৰ কথা কোৱা হৈছে কোনটো স্কিমৰ অন্তৰ্গত এইবোৰ কৰা হৈছে বা এই পাৰ্টিকুলাৰ উদ্দেশ্যটোত আমি উপনীত হৈছো উল্লাস আন্ডাৰষ্টেণ্ডিং অফ লাইফ লং লাৰ্নিং ফৰ অল ইন দ্য সোসাইটি উল্লাস নৱ ভাৰত সাক্ষৰতা কাৰ্যক্ৰম আৰু নিউ ইণ্ডিয়া লিটাৰেসি প্ৰগ্ৰামৰ অন্তৰ্গত এই পাৰ্টিকুলাৰ যিমানবোৰ ফুল্লি ফাংচনেল ষ্টেট আছে তেওঁলোকে এই উদ্দেশ্যত উপনীত হৈছে সো আজি আমাৰ এই পাৰ্টিকুলাৰ সেশনটোত ইমানেই আছিল সকলো এসপিৰেন্ট যিয়ে এই দুয়োটা এন্ট্ৰেন্স এক্সামত অৱতীৰ্ণ হ'বলৈ গৈ আছে আমাৰ আড্ডা 247 নৰ্থ ইষ্টৰ সকলোৰে ফালৰ পৰা আপোনালোকক অল দ্য ভেৰি বেষ্ট এক্সামটো ভালকে দিব বহুত বেছি এটা নাৰ্ভাছ নহ'ব আৰু পৰীক্ষা কেনেকুৱা হৈছে আপোনালোকে পৰীক্ষা শেষ হোৱাৰ পিছত আমাক জনাবলৈ নাপাহৰিব আজি মোৰ এই পাৰ্টিকুলাৰ সেগমেন্টটো ইমানেই আছিল মই মোৰ এই পাৰ্টিকুলাৰ পিডিএফ খন মোৰ টেলিগ্ৰাম চেনেলত আপলোড কৰি দিম ইয়াৰ পিছতে আপলোড কৰি দিম যাতে আপোনালোকে ৰিভিজন কৰিব পাৰে আৰু লিংকটো মই কমেন্ট সেকশনত পিন কৰি দিম সো আপোনালোকে আহি পেলাই সেই পাৰ্টিকুলাৰ লিংকটোত ক্লিক কৰিলে পিডিএফ খন ডাউনলোড কৰিব পাৰিব সো আজি এই পাৰ্টিকুলাৰ সেগমেন্টটো ইমানেই আছিল লগতে জনাও যে যিসকল এসপিৰেন্টে আসাম ফৰেষ্ট ৰেঞ্জৰ বাবে প্ৰিপাৰেচন কৰি আছে তেওঁলোকৰ বাবে আহি গৈছে এইটো কমপ্লিট কম্বো বেচ জিএস ইংলিশ আৰু লগতে এইকেইটা অপচনেল বাবে আপোনালোকে আমাৰ সৈতে প্ৰিপাৰেচন আৰম্ভ কৰিব পাৰিব এই পাৰ্টিকুলাৰ ফোন নম্বৰটো আপোনালোকে স্ক্ৰীনত দেখা পাইছে এই ফোন নম্বৰটোত কল কৰি আপোনালোকে সবিশেষ জানিব পাৰিব সো আজি এই পাৰ্টিকুলাৰ সেগমেন্টটো ইমানেই আছিল হয় ইয়াৰ পিছত আৰ্ট এণ্ড কালচাৰৰ কথা কৈছে শিওৰ নিশ্চয় আৰু কি আপোনালোকক কাৰেণ্ট এফেয়াৰ্ছৰ টপিক লাগিব আপোনালোকে কমেন্ট সেকশনত মোক জনাব পাৰিব মই সেইমতে ক্লাছ আপোনালোকৰ বাবে লৈ আহিম সো আজি মোৰ এই পাৰ্টিকুলাৰ সেগমেন্টটো ইমানেই আছিল থ্যাংক ইউ এভৰিৱান আৰু অল দ্য ভেৰি বেষ্ট যোনে যোনে পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ গৈ আছে অল দ্য ভেৰি বেষ্ট থ্যাংক ইউ